সো হ্যালো দোস্ত, তো এতিয়া আহি গলো ফাইনালি মই কামত। এতিয়া কাম কৰিম, তোমালোকে চাই থাকা কেনে মই কাম কৰোঁ। এয়া পাতি দুটা দি কেনেকৈ ঘৰটো কি ডিজাইন বনাই আনিম চাই দিবা দেই। হেল্ল' গাইছ, চোৱা আমাৰ দাদাই ফিটিং মাৰি আছে। দাদাই কিন্তু বিৰাট কষ্ট কৰে, মঞ্জিল তালাচ মানে কয় ন যোনে কৰে, তো সেইটো তালাচ কৰিব হ'লে তো সেইটো কৰি থাকিব লাগিব। কাম কৰি আছো, ভিডিঅ' বনি আছে, ভিডিঅ' বনি যাব, আপলোড দি দিম, মানে কাম কৰিম, পইচাও পাই যাম, ভিডিঅ' আপলোডো হৈ যাব, সব হৈ যাব। বাহিৰতো হোৱাইটে হ'ব চাগে ন, বাহিৰ বগা হ'ব। ঠিকে আছে, হ'ব, যিটো মজা মাৰিছোঁ, ভিন্ন মজা হৈছে, ধুনীয়াকৈ চিৰিচো পতা হৈছে, একদম চাবলৈ ন আশা বোলে খুন্দা মাৰো, আশা বোলো আজি আহিব নি যাব কৰিব লাগিব, পাঁচশ টকা ল'বলৈ নল'লে মানে নধৰিলে মানুহ পোৱা নাযাব, বহুত কেইটা ফোন দিব নি হয় নে, আজি আহিবা নি কেলে কালি কালি ৰাতি আহিছিলে চৰি গ'ল, চুকন চুকন লৈ আহিছিলে, চুকনখিনি ভাঙি দিব লাগে, একেবাৰে 2000 টকা মানুহ দিব নোখোজে না, তাৰপৰা মই নিজে আৰু হেৰি কৰি পিনে মই তাক দি দিলোঁ, 200 টকা দিলেহি মোক হেৰি কৰি দিলোঁ, মই ভাঙি দিলোঁ, ৰাতিপুৱা আহি লৈ গ'ল পইচা।
কামত আহিলে মই তুমি আহি আজি আহিবা নেকি আজি আহিলে মানে কালি পৰহি বুঢ়ী ঘৰত পঠাই লওঁ তোমাক অঁ আচ্ছা।